Dispur Press Clubor Barkik Bota Prodan Onustan. Lukoniman Bivakor Honmilon, our Prohikon Kendra, Eonustan or Ijon Grahuse, Eonustan on Miko Titis Ape Upositeke Bitan Hobar, Upadhiko, Doctor Numol Momin. Our Bivino Ketor, Behist of Bioptik, Azi, Honman Prodan Korahuse, Prostuti, Opinati Prostuti, Porakolo, Jibonjura, Hatuna Bota, Agurhause, Eonustanot, Bita Keman got Hakrialoi, Gormo Jugi Bota, Duhes or Sopis, Agurhause. আৰু কেইবাটাও হিতান আৰু এক্ট্ৰেছ গৰাকী ব্যক্তিলৈ আগবঢ়োৱা হৈছে এই সন্মান আৰু বিশেষকৈ এনবি নিউজৰ মৈৰী চৌধুৰীলৈ এংকৰ বটা 2024 এংকৰ এই বটা তেওঁলৈ আগবঢ়োৱা হৈছে আৰু কেইবাটাও হিতান আৰু এক্ট্ৰেছ গৰাকী ব্যক্তিলৈ আগবঢ়োৱা হৈছে এই সন্মান Rizor কাম কৰিব লাগে আৰু জনপ্ৰতিনিধি বিলাকৰ এটা উদ্দেশ্য যে জনপ্ৰতিনিধি হিচাপে ৰাইজৰ সমস্যা বিলাক সমাধান কৰিব লাগে আ বটা পোৱাৰ উদ্দেশ্যৰে কোনো কাম নকৰে এটো আমাৰ দায়িত্ব কিন্তু যেতিয়া কোনোবাই বটাৰে স্বীকৃতি প্ৰদান কৰে নিশ্চয়কৈ এজন বিধায়কে নথৈ আনন্দিত হয় দুগুণ উৎসাহে কাম কৰাৰ এটা ভাল লাগিছে মই প্ৰথমতে দিশপুৰ প্ৰেছ ক্লাবক ধন্যবাদ জনাইছো প্ৰতি বছৰে দিশপুৰ প্ৰেছ ক্লাবে এই বটাৰ আয়োজন কৰি আহিছে আৰু এবাৰ বহুতৰ মাজত মোক বাছনি কৰাৰ বাবে দিশপুৰ প্ৰেছ ক্লাবক মই ধন্যবাদ জনাইছো মই বৰ্তমান ন হিকাৰু সংবাদ মাধ্যমৰ মই মোৰ বেছি বছৰ হোৱা নাই 6 বছৰ হৈছে আৰু মোক যে দিশপুৰ প্ৰেছ ক্লাবে এংকৰ বটাৰ বাবে বাছনি কৰিছে তাৰ বাবে মই দিশপুৰ প্ৰেছ ক্লাবক ধন্যবাদ জনাইছো আৰু এনে হোম অনুষ্ঠান আয়োজন কৰি যাওক আমাৰ দৰে ন হিকাৰুক আৰু ন হিকাৰৰ বাবে আসলতে এক প্ৰেৰণা গটিকে ধন্যবাদ জনাইছো দিশপুৰ প্ৰেছ ক্লাবক আৰু দিশপুৰ প্ৰেছ ক্লাবে বিভিন্ন সময়ত সাংবাদিকৰ হৈ মাত মাতি আহিছে তাৰ বাবে মই দিশপুৰ প্ৰেছ ক্লাবক ধন্যবাদ জনাইছো আসলে সাংবাদিকতা হল কিছু বছৰ হল প্ৰায় 10 বছৰতকে বেছি কাল কৰিছো সাংবাদিকতা আসলে সাংবাদিকতা এজন ছাত্র বুলিয়ে নিজকে ভাবো কিন্তু জিন হক এতিয়া দিশপুৰ প্ৰেছ ক্লাব ইটস এন অনাৰ ফৰ মি আজি তেওঁলোকে কিবা সাগে দেখিছে কি দেখিছে মই কব নোৱাৰো কিন্তু কেৱল এটো জানো যে এজন সাংবাদিক হিচাপে নিজৰ জি বাতৰি আহে লাগিলে এটা বাতৰি আসলে হৰু ডাঙৰ বুলি না থাকে হৰু হক ডাঙৰ হক ৰাইজৰ দৃষ্টিতে হৰু বা ডাঙৰ হয় আমাৰ কৰ্তব্য হিচাপে বাতৰি কৰি যোৱা সাগে তেনে সেগত কিবা সাগে ভাল দেখা পালে তেওঁলোকে সাগে কোনো কষ্ট কৰা কোনো কাম কোনো ভাল বাতৰি সাগে তেওঁলোকৰ চকুত পৰিলে ইমান বছৰে সেইবাবে তেওঁলোকে সন্মান জনাইছে সন্মান জনোৱাৰ বাবে মই ধন্যবাদ জ্ঞাপন কৰিছো তেওঁলোকক ভাল লাগিছে মই প্ৰথমতে দিশপুৰ প্ৰেছ ক্লাবক ধন্যবাদ জনাইছো প্ৰতি বছৰে দিশপুৰ প্ৰেছ ক্লাবে এই বটাৰ আয়োজন কৰি আহিছে আৰু এবাৰ বহুতৰ মাজত মোক বাছনি কৰাৰ বাবে দিশপুৰ প্ৰেছ ক্লাবক মই ধন্যবাদ জনাইছো মই বৰ্তমান ন হিকাৰু সংবাদ মাধ্যমৰ মই মোৰ বেছি বছৰ হোৱা নাই 6 বছৰ হৈছে আৰু মোক যে দিশপুৰ প্ৰেছ ক্লাবে এংকৰ বটাৰ বাবে বাছনি কৰিছে তাৰ বাবে মই দিশপুৰ প্ৰেছ ক্লাবক ধন্যবাদ জনাইছো আৰু এনে হোম অনুষ্ঠান আয়োজন কৰি যাওক আমাৰ দৰে ন হিকাৰুক আৰু ন হিকাৰৰ বাবে আসলতে এক প্ৰেৰণা গটিকে ধন্যবাদ জনাইছো দিশপুৰ প্ৰেছ ক্লাবক আৰু দিশপুৰ প্ৰেছ ক্লাবে বিভিন্ন সময়ত সাংবাদিকৰ হৈ মাত মাতি আহিছে তাৰ বাবে মই দিশপুৰ প্ৰেছ ক্লাবক ধন্যবাদ জনাইছো